নমস্কাৰ বন্ধুসকল, মই সীমন্ত বৰাই ৰেপিটছমান জিকে ইউটিউব চেনেললৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন জিকেশ্যন লৈ আহিছোঁ আৰু ইয়াত পুনৰ 10টা জিকে আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু নতুন জিকে 10টা জানিবলৈ পাব। আহক আমি ভিডিঅ' ছেশ্যনটো ষ্টাৰ্ট কৰোঁ। তো আজি প্ৰথম কুৱেশ্যনটো হৈছে, কিমান চনত ইংৰাজসকল অসমলৈ আহিছিল? ইংৰাজ মানে ব্ৰিটিছসকলে, ব্ৰিটিছসকল অসমলৈ আহিছিলে 1765 প্ৰথম অসমলৈ আহিছিলে। দুই নম্বৰ কোৱেশ্যনটো হৈছে, অসমৰ তামৰাকল ক'ত পোৱা যায়, অৰ্থাৎ কপাৰ, কপাৰ অসমৰ ক'ত পোৱা যায়? অসমৰ কপাৰ ধুবুৰী ডিষ্ট্ৰিক্টত পোৱা যায়, অৰ্থাৎ ধুবুৰী জিলাত পোৱা যায়। কোৱেশ্যন নম্বৰ 3, বৰ্তমান অসমৰ মুঠ জিলা কিমানখন? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে, বৰ্তমান অসমৰ মুঠ জিলা হৈছে 33খন। কোৱেশ্যন নম্বৰ 4, কিমান চনত জোনাকী আলোচনীখন প্ৰকাশ পায়? জোনাকী নামৰ এখন আলোচনী প্ৰকাশ পাইছিলে আগতে, আৰু এইখন প্ৰথম প্ৰকাশ পাইছিলে 1889 চনত, 1899 চনত। কোৱেশ্যন নম্বৰ 5, 2011 চনৰ লোকপিয় মতে কোনখন জিলাৰ জনবসতি অতি ঘন, অৰ্থাৎ অসমৰ কোনখন জিলা মানুহৰ বসতি বেছি, ঘনত্বটো বেছি, মানে প্ৰতি কিলোমিটাৰত আটাইতকৈ বেছি বাস কৰে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে নগাঁও। কোৱেশ্যন নম্বৰ 6, অসমৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ 6 GB? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 17%। কোৱেশ্যন নম্বৰ 7, প্ৰাচীন কালত মাইবাং কোনখন সাম্ৰাজ্যৰ ৰাজধানী আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে, কছাৰী ৰাজ্যৰ ৰাজধানী আছিলে মাইবাং। কোৱেশ্যন নম্বৰ 8, দেওহা অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান। কোৱেশ্যন নম্বৰ 9, আম্বেদকাৰ বঁটা অসমৰ কোনগৰাকী অভিনেত্ৰীক প্ৰদান কৰা হৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে চেতনা দাস। কোৱেশ্যন নম্বৰ 10, উপন্যাস সম্ৰাট অসমৰ উপন্যাস সম্ৰাট বুলি কোনজন সাহিত্যকক জনা যায়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰজনীকান্ত বৰদলৈ। আৰু ইয়াৰ হৈছে আজি 10টা জিকে। আশা কৰিছোঁ আপোনালোকে জিকেকেইটা ভাল পালে, যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।